হোটেল গৈছিল নানার ঘরত। তারপরা আহোঁতে শনিবারে 9টা বজাত আমবাগান আহিছিল। তারপরা আৰু আমি বিচাৰি পোৱা নাই। পূব লৰি মুখত কিহুৰ নিৰুদ্ধে পৰিয়ালৰ মাজত হাহাকাৰ। নাম ইজাজুল হক, বয়স 12 বছৰ। পূব লৰিমুখত 12 বছৰীয়া কিহুৰ নিৰুদ্ধে হোৱা ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি বিৰাজ কৰিছে তীব্ৰ চাঞ্চল্য। সামগ্ৰী সমষ্টিৰ ৰূপহী আৰক্ষী থানাৰ অন্তৰ্গত পূব লৰিমুখত নিৰুদ্দেশৰ ঘটনা। কলিয়াপৰত ককাৰ ঘৰত ফুৰিবলৈ গৈ নিৰুদ্দেশ হয় 12 বছৰীয়া কিশোৰজন। পৰিয়ালৰ লোকে বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰি অৰ্থাৎ আত্মীয়ৰ ঘৰত বিচাৰ খোচাৰ কৰি কোনো সন্ধান নোপোৱাত চিন্তিত হৈ পৰিছে পৰিয়ালৰ লোক। পৰিয়াল লোকে আম্বাগান পহৰা চকীত অৱগত কৰোৱাৰ পিছতো কোনো সুফল লাভ কৰা নাই। উপায়ন্তৰ হৈ পৰিয়াল লোকে সংবাদ মাধ্যমত একমাত্ৰ ভৰসা কৰি সমগ্ৰ অসমবাসী কাটৰ বাবে আহ্বান জনায়, যদি স্ক্ৰীণত দেখা কিশোৰজনৰ সন্ধান পায় তেন্তে আম্বাগান পহৰা চকী অথবা 7703842800 অথবা 9633459243 নম্বৰত যোগাযোগ কৰিবলৈ কাতৰভাৱে আহ্বান জনায়। এই মুহূৰ্তত মন্তব্য আছে, আপোনালোকলৈ আগবঢ়াইছোঁ। কি হৈছে? আমাৰ মানে হেৰি ভাগিন ল'ৰাটো কৰিডল গৈছিল নানাৰ ঘৰত। তাৰপৰা আহোঁতে শনিবাৰে 9টা বজাত আম্বাগান আহিছিল। তাৰপৰা আৰু আমি বিচাৰি পোৱা নাই। এই ঠাইখনৰ নাম কি? এইটো লাইলৰি হয়। ক'ত গৈছিল ফুৰিবলৈ? কৈটল। কিমান দিন আগতে গৈছিলে? গৈছিল এসপ্তাহমান তাত থাকিলে। থাকি অহা টাইমত আম্বাগানৰ তাৰপৰা কেতিয়া উভতি আহিছিলে? শনিবাৰে। শনিবাৰে, আজি সোমবাৰ। এই সন্দৰ্ভত আপোনালোকে আৰক্ষীক অৱগত কৰিছেনে? অঁ, কৰিছোঁ। গতিকে আপুনি অসমবাসীক কি ৰাইজক কি আহ্বান জনাব যদি কোনোবাই পায়? বা মানে এইটো নাম্বাৰটোত আমাক যোগাযোগ কৰি ক'লে মানে ভাল হ'ব, আমি গৈ পেলাই আনিম। ঠিক আছে।